বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ তৰফৰ পৰা। বন্ধুসকল, আজি মই আপোনালোকক দেখাম দেশী মুৰ্গী কেনেকুৱাকৈ পুহিলে গ্ৰ'থ বেছি হ'ব, মানে গ্ৰ'থ ভাল গ্ৰ'থ হ'ব এটা পদ্ধতি আছে। সেই পদ্ধতি আপোনালোকে যদি এপ্লাই কৰে নিশ্চয় ইয়াৰ গ্ৰ'থটো ভাল হ'ব। সেইকাৰণে আপোনালোকে এই পদ্ধতিটো চাই থাকক কি পদ্ধতি, আপোনালোকে এই পদ্ধতি এপ্লাই কৰিলে নিশ্চয় গ্ৰ'থটো ভাল হ'ব। আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই থাকক মোৰ পদ্ধতিটো, মই কেনেকুৱা কি কৰোঁ, মানে গাহৰ পৰিৱৰ্তে মই বেলেগ এটা বস্তু খুৱাই আছোঁ। দেশী মুৰ্গী যদি আপোনালোকে ঘাঁহ খুৱাব পাৰে তেতিয়াহ'লে ইয়াৰ গ্ৰ'থটো ভাল হয়। মোৰ গাহৰ পৰিৱৰ্তে বেলেগ এটা বস্তু খুৱাই আছোঁ, আপোনালোকে চাই থাকক কি বস্তু মই খুৱাই আছোঁ, কেনেকৈ খুৱাই আছোঁ। ভিডিঅ'টো স্কিপ নকৰে, সম্পূৰ্ণ চাই থাকক। যিটো লোকেল মুৰ্গী বা টাৰ্কি, এইবিলাক মুৰ্গীক আপোনালোকে টাৰ্কিক যদি ঘাঁহ খুৱাব পাৰে, ঘাঁহ খুৱালে আপোনালোকৰ এইটো প্ৰফিট হ'ব, গ্ৰ'থ হ'ব, তাড়াতাড়ি গ্ৰ'থ হয়। ঘাঁহ তাড়াতাড়ি গ্ৰ'থ হোৱাৰ কাৰণে এই ঘাঁহ খুৱাব লাগে। ঘাঁহৰ পৰিৱৰ্তে মই এটা বেলেগ বস্তু খুৱাওঁ, আপোনালোকে চাই থাকোঁ মই কি বস্তু খুৱাওঁ ঘাঁহৰ পৰিৱৰ্তে, যিটো সোনকালে গ্ৰ'থ হোৱাৰ কাৰণে মই খোৱা বস্তুটো ঘাঁহৰ পৰিৱৰ্তে। ঘাঁহ যদি আপোনালোকে ফ্ৰী অফ বস্তু খুৱাব পাৰে তেতিয়াহ'লে ভাল কথা। আপোনালোকে যদি ঘাঁহ খুৱাব নোৱাৰে, মই ঘাঁহ খুৱাব নোৱাৰোঁ কাৰণে মই হেৰি কৰি আছোঁ, মই বেলেগ এটা বস্তু খুৱাই আছোঁ। সেই বস্তুটো কি আপোনালোকে চাই থাকক, কেনেকুৱা খুৱাওঁ মই সেইটো ডিটেইলছ আপোনালোকৰ সন্মুখত মই দেখাই আছোঁ। আপোনালোকে যদি ডিস্ক্ৰিপ নকৰে সম্পূৰ্ণ চাই থাকক। আৰু যদি মনে কৰে চেনেল নতুন হয় নিশ্চয় চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে বেলেগখনে ক্লিক কৰিব নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে। তো বন্ধুসকল চাই থাকক মোৰ কি খুৱাওঁ। বন্ধুসকল মই খুৱাওঁ এইটো চাই আছে, এইটো হৈছে বান্ধাকবি, এইটো চাই লওক, এইটো বান্ধাকবি হয়, বান্ধাকবি হয় এইটো। এইটো মই কেনেকুৱা খুৱাওঁ মই আপোনালোকক দেখাই আছোঁ। এইটো দা এখন লৈছোঁ, মই দাখন দি এইটো মই কেনেকুৱা কাটি দিওঁ, মই আপোনালোকক দেখাই আছোঁ। আপোনালোকে জাষ্ট যদি ঘৰত মুৰ্গী পুহি আছে, এই মুৰ্গীবিলাকক যদি একদম আবদ্ধ অৱস্থাত মানে বান্ধি থৈছে ঘৰৰ ভিতৰত, তেতিয়াহ'লে আপোনালোকে দেশী মুৰ্গীক নিশ্চয় ঘাঁহ খুৱাব, নহ'লে দেশী মুৰ্গী গ্ৰ'থটো বহুত কমি যায়। গ্ৰ'থ বঢ়োৱাৰ কাৰণে আপোনালোকে এইটো পদ্ধতি এপ্লাই কৰিব। মই ঘাঁহ দিব নোৱাৰোঁ কাৰণে বান্ধাকবি দি আছোঁ, আপোনালোকে দিব পাৰে এইটো আপোনালোকৰ কথা। আৰু যদি বান্ধাকবি আপোনালোকৰ হেৰি হয় তেতিয়াহ'লে আপোনালোকে ঘাঁহ খুৱাব, আৰু যদি ঘাঁহ খুৱাব নোৱাৰে তেতিয়াহ'লে আপোনালোকে বান্ধাকবিটো ডেফিনেটলি খুৱাব গ্ৰ'থ হোৱাৰ কাৰণে। এইটো বান্ধাকবি কেনেকুৱা খুৱাওঁ মই আপোনালোকক দেখাই দি আছোঁ। আপোনালোকে এনেকুৱা যদি বান্ধাকবি খুৱায় নিশ্চয় গ্ৰ'থটো তাড়াতাড়ি আহিব। মই আপোনালোকে দেখাইছোঁ, আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো চাই থাকক। আপোনালোকে বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব, কাৰণ সকলো ফাৰ্মাৰ বন্ধুসকলে ভিডিঅ'বিলাক চালে দি চলিব পৰা হ'ব। আপোনালোকক দেখাইছোঁ, আপোনালোকে এনেকুৱা পৰা যদি ঘাঁহটো বা বান্ধাকবিটো খুৱাব, কটাৰ পিছত এনেকুৱা হৈছে, মই আপোনালোকক দেখাই আছোঁ। এইটো চাই লওক এনেকুৱা হৈছে বান্ধাকবিখিনি, আপোনালোকে ভালকৈ দেখাই দিছোঁ। এইটো চাই লওক এনেকুৱা বান্ধাকবি কাটি দিব, কাটি দিয়াৰ পিছত বলক আমি এতিয়া মানে মুৰ্গীক দিওঁ, মুৰ্গীয়ে কেনেকুৱাকৈ খায় আপোনালোকক দেখাই দিছোঁ সম্পূৰ্ণ। আপোনালোকৰ আগত মুৰ্গী খাবলৈ দিব বান্ধাকবি, সেনেকুৱাকৈ যদি মুৰ্গী খাবলৈ দিয়ে তেতিয়াহ'লে বান্ধাকবিটো মুৰ্গী নিশ্চয় খাব। এনেকুৱাকৈ আপোনালোকে কৰি ল'ব, এনেকুৱা টুকুৰা টুকুৰা কৰি ল'ব, যেনেকুৱা ভাজি মানে বান্ধাকবি সেনেকুৱাকৈ আপোনালোকে টুকুৰা কৰি ল'ব, কাটি ল'ব, তাৰপিছত আপোনালোকে বান্ধাকবি মুৰ্গী খাবলৈ দিব। তো বলক আমি এতিয়া মুৰ্গীক কেনেকৈ খাবলৈ দিওঁ মই এতিয়া আপোনালোকক দেখাই দিছোঁ, আপোনালোকে চাই থাকক। আপোনালোকে চাব মই মুৰ্গীক দি আছোঁ, মোৰ তাত ইয়াতে অলপকেইটা মুৰ্গী আছে, অলপ মোৰ তাত কিমান মুৰ্গী নাথাকে, মই দেখাই দি আছোঁ আপোনালোকক, সেইটো চাই লওক। এইটো মই আপোনালোকে দেখাই আছোঁ, পাগলা হৈ গৈছে চাওক। অলপ ভিতৰত আছে, মই আপোনালোকক দেখাই দিছোঁ ভিতৰত কেইটা মই দি আছোঁ,
এইটোর মতো অল্প সরু কেটা আছে, মানে আপনার সম্পূর্ণ দেখাই দিয়েছো, আপনার চাই লোক এনেকুৱাকৈ আপোনালোকে বন্ধুসকল বান্ধাকবি খাবলৈ দিব পাৰে। আপোনালোকে গাহৰ পৰিৱৰ্তে বহুত হেৰি হয়, ইয়াতে গ্ৰ'থটো ভাল হয়। তো বন্ধুসকল এনেকুৱাকৈ আপোনালোকে পদ্ধতিটো অৱলম্বন কৰিব, নিশ্চয় গ্ৰ'থটো ভাল হ'ব। গ্ৰ'থ ভাল হোৱাৰ কাৰণে এই পদ্ধতিটো অৱলম্বন কৰিব। বন্ধুসকল গ্ৰ'থটো ভাল হোৱাৰ কাৰণে এনেকুৱা এইটো পদ্ধতি কৰিব। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় শ্বেয়াৰ কৰিব, লাইক কৰিব। বন্ধু বন্ধুসকলে আপোনালোকে বন্ধুসকল সাবস্ক্রাইব করলে কোনো টাকা পয়সা নাকাটে, সাবস্ক্রাইব করব নতুন নতুন ভিডিও পার কারণে মানে মূল চ্যানেল সকল ধরনের ভিডিও পাওয়া যায়। আপনার এনেকাকি সাবস্ক্রাইব করে রাখব, সকল ধরনের ভিডিও আপনার মূল চ্যানেল পাব অলরেডি। বন্ধুসকল এনেকাকি এপ্লাই করবো এটা হেক বন্ধুসকল চাই লোক আশা টুকরাও না বন্ধুসকল এনেকাকি করব। বন্ধুসকল এনেকাকি যদি করে আপনার নিশ্চয় নিশ্চয় ইয়ারপর প্রফিট লোক।